মই মানে এবিধ চাটনি বনাবলৈ লৈছোঁ। চাটনিবিধ আপোনালোকক এতিয়া মই কেনেকৈ বনাম দেখুৱাম। তাৰ বাবে মই লৈছোঁ এয়া চাওক, নহৰু এইকেইটা লৈছোঁ। তাৰপৰা যিমান লয় আৰু যাক যিমান প্ৰয়োজন হয়, যিমান খায়। তাৰপৰা আদা লৈছোঁ, এই দুফুলা মাত্ৰ, আৰু এইখন লৈছোঁ। তাৰপৰা মই কি কৰিলোঁ, ইয়াত মানে গৰম পানীত এয়া অলপ তিয়াই থ'লোঁ, বাকলিৰ সৈতে দি দিছোঁ। সেইটো কাৰণে তিয়াই ভালকৈ এইখিনি চাফা কৰি ল'ম। এতিয়া গৰম পানীত মানে আপোনাৰ 2 মিনিটমান মই এনেই তিয়াই থৈ চাফা কৰিবৰ কাৰণে ল'লোঁ। এইখিনি এতিয়া চাফা কৰি ল'ম। এইখিনি এতিয়া গৰম পানীত তিয়াই থকাৰ কাৰণে মানে বাকলিখিনি ধুনীয়াকৈ পটক এৰাই যাব। এইখিনি মই এতিয়া গুচাই হৈ গ'ল। মই 2টা জলকীয়া লৈছোঁ। তাৰপিছত এইখিনি এতিয়া নি পেলাই অকণমান আকৌ বইল কৰি লওঁ। এতিয়া এই কুকাৰটোতে মই পানী অকণ উতলাই থৈছোঁ, গেছটো জ্বলিয়ে আছে বাৰু। তাতে এইখিনি এতিয়া দি দিম, অকণমান সিজাই দিম। মানে এইটো এটা পিঁয়াজো দি দিছোঁ, জলকীয়া 2টা, তাৰপৰা এইখিনি আদা নহৰুখিনিও দি দিলোঁ। পানী বেছি দিব নালাগে, পাৰিলে মানে একদম কিবা এটা ভাপত সিজাই ল'ব লাগে। কিন্তু মোৰ লৰালৰি হৈছে, সেইটো কাৰণে মই মানে এনেকৈ দি দিছোঁ। ভাপতো মাৰি নিদিওঁ, অকণমান সময় দি দিওঁ এনেকৈ কম জুইত, মানে ইয়াত অকণমান সিজক। এয়া একদম বেছি একেবাৰে হেৰিকৈ সিজিব নালাগে। এতিয়া আমি গেছটো অফ কৰি দিম। এয়া তাৰপৰা এইখিনি এতিয়া এই মই চৰিয়াটোতে পানীখিনি ইয়াত বাকি মই অকণ চেকি দিম। মানে এইখিনি চোন এইবোৰ মানে অকণ সিজিলে, এইবিলাক একেবাৰে সিজি যোৱা নাই, অলপ চোন। এইটো মই এবাৰখিনি এৰাই গ'ল, এইটো সোমাই গৈছে, সিমানলৈকে হেৰি কৰিলোঁ। তাৰপিছত এইফালে মই এতিয়া এখন টেৱা পাতি লৈছোঁ, গেছটো জ্বলাই লওঁ। টেৱাখন অকণমান গৰম হ'বলৈ দিছোঁ। তাৰপিছত কেৰাহীখন গৰম হ'ল, তেতিয়া দি দিম এয়া মই দিছোঁ এচামুচ জিৰা দিছোঁ, তাৰপৰা এচামুচ জৰণি দিছোঁ। এয়া আৰু অকণ দিম দেই, মই আন্দাজত মানে আৰু অকণ লাগিব বুলি ভাবিছোঁ। তাৰপৰা এইখিনিয়ে অকণমান গৰম হ'ল, এয়া খোৱা হ'ল। মই সেমেকা গোন্ধটো যাবৰ কাৰণে দিছোঁ, আৰু অকণমান সেকা ভাৱটো আহক গোন্ধটো। এতিয়া এইখিনি কাঢ়ি থ'ম, এইখিনি কাঢ়ি থ'লোঁ। তাৰপিছত ইয়াত এতিয়া কি কৰিম, এই পিঁয়াজটো অকণমান মই টুকুৰাকৈ ফেটি দিম। পিঁয়াজটো মানে সেই পানী পালে যে কোমল পিছল হৈ গ'ল, সেইটো মই কাটিবই নোৱাৰিলোঁ। এনেকৈ আদাখিনিও সৰু টুকুৰা কৰি দিছোঁ কাটোতে, জলকীয়াটো টুকুৰাকৈ দিছোঁ। আৰু নহৰুখিনি দি পেলাই এইখিনি এতিয়া অকণমান সেকি লৈ, পূৰা ভাজি নিদিওঁ, অকণমান সেকি লৈ। এইখিনি এতিয়া সেকা হৈ গ'ল, মই গেছটো অফ কৰি দিলোঁ। এইখিনি আমি এই প্লেটলৈ ঢাকি ল'ম। এইখিনি এতিয়া মই মিক্সি জাৰটোলৈ ভৰাই দিম। তাতে দি দিম এতিয়া এই জিৰা জৰণিখিনি, দিম অলপমান নিমখ সোৱাদ অনুযায়ী দিব। মই এতিয়া এইকণ দি চাই লওঁ, লাগিলে আৰু দি দিম। এয়া মোৰ ধনিয়া আছিলে, অকণমান ইয়াত দি দিছোঁ। ধনিয়া নাথাকিলে নিদিলেও হৈ যায়। তাৰপৰা এইটো এতিয়া আমি মিক্সিত ব্লেণ্ড কৰি লওঁ। এয়া মই এতিয়া কি কৰিম বুলি ভাবিছোঁ, ইয়াত অকণমান পানী দি দিম, তেতিয়া আৰু ভালকৈ পিচ খাই যাব, মানে মিহি হৈ যাব। পানী অকণমান দিছোঁ, প্ৰায় হেৰি হৈছে, আৰু অকণমান ভালকৈ মিহি হ'বৰ কাৰণে পানী অকণ দি দিছোঁ। এয়া আছোঁ পানী দিয়াৰ কাৰণে এয়া হ'ল, মিহিয়ে হ'ল, ধুনীয়াকৈ পিচ খাই গ'ল গোটেইখিনি। তাৰপৰা এতিয়া আমি এয়া উলিয়াম। ইয়াত এতিয়া অকণমান মিঠাতেলো মই দি দিম।
মিঠাতেল দিলোঁ, দি পেলাই এয়া লৰাই দিলোঁ, লৰাই দি পেলাই এতিয়া আমি পৰিৱেশন কৰিব পাৰিম। এয়া এতিয়া আমাৰ নহৰু, আদা, পিঁয়াজ, জলকীয়া চাটনি ৰেডি। ইয়াত জিৰাজনী দি পেলাই নিমখ অকণ দিলোঁ, বিশেষ একো নাই। চাটনিটোৰ নামটো বহুত দীঘল। নহৰু, পিঁয়াজ, আদা, জলকীয়া, জিৰা, জলনি, এইখিনি আপোনালোকে এবাৰ বনাই খাই চাব, খাবলৈও ভাল। আৰু আমাৰ কি হয়, আদা, নহৰু, পিঁয়াজ এইখিনিতো আমি কেঁচাই খালে বহুত আমাৰ উপকাৰীও, কিন্তু একেবাৰে কেঁচাইও বনাব পাৰোঁ, অকণমান সেইদে আমি সিজাই মানে সেকি পেলাইও বনাব পাৰোঁ। দুইভাগে টেষ্টটো বেলেগ হয়। গতিকে এবাৰ আপোনালোকে বনাই খাই চাব।